নমস্কাৰ, মই আবৃত্তি কৰিবলৈ লোৱা নিৰ্বাচিত কবিতাটিৰ শিৰোনাম সৌ আকাশত নীহাৰিকা উৰে, কবি ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালা। সৌ আকাশত নীহাৰিকা উৰে, কত জীৱন, কত ৰূপৰ, কত গুণৰ, বৰ্ণ গন্ধ গানৰ সুৰৰ, প্ৰকাশ প্ৰেৰণা মাটি পানীৰে ৰূপ ল'বলৈ বিশ্ব ভুৱন ঘূৰে। তাত আশাই কান্দে, ভাষাই কান্দে, তাত হাঁহিয়ে উঠ বিচাৰি মৰে। তাত ময়ো আছিলোঁ, মই হ'বলৈ ৰৈ, তাত তোকো দিছিল নহজাকৈ নগঢ়াকৈ থৈ।